দিয়ক, মই ফুলকাটাৰী এল পি স্কুলৰ এজন সদস্য। মোৰ নাম মহম্মদ ৱাহিদ আলী, গাঁও ফুলকাটাৰী। মই স্কুলৰ এখন মেম্বাৰ হিচাপে ইয়াত বহুদিনৰ পৰা কাম কৰি আছোঁ। কিন্তু আমাৰ ইয়াত স্কুলখন প্ৰতিষ্ঠান হোৱাৰ পৰা সুচাৰুৰূপে চলি আছে, কিন্তু যেতিয়াৰ পৰা মিড ডে মিল আমাৰ স্কুলত দিলে, সেই মিড ডে মিলৰ ক্ষেত্ৰত হয়তো আমাৰ গাঁও অঞ্চল বা চহৰ অঞ্চল সেইটোকে আমাৰ ছাত্ৰ ছাত্ৰীৰ উপস্থিতি কম বেছি হৈ যায়। সেইকাৰণে অলপ আমাৰ ৰন্ধা বঢ়াৰো এইটো হেৰি হয় অলপ। যি হওক, যোৱা 31 তাৰিখত আমাৰ স্কুলত ৰন্ধা বঢ়া কাম আৰম্ভ হৈছিলে। হয়তো ঠিক 12টাৰ পিছত আমাৰ সৰু সৰু ল'ৰা ছোৱালীহঁতক খাবলৈ দিছিলে, তো অলপ দিয়াত অলপ খেলি মেলি অলপ হৈছে। এইটো নহয় নহয় বুলি নকওঁ আৰু, তেওঁ অলপ খেলি মেলি হৈছে। তো আমাৰ ৰান্ধনি আৰু এজন মেম্বাৰ আছিলে, আৰু গাঁৱৰ 2 এজন ডেকা ল'ৰাও আছিলে। হয় তেখেতৰ লগত অলপ এই ৰন্ধা বঢ়া হয়তো খোৱা লোৱাৰ ক্ষেত্ৰত অলপ খেলি মেলি হৈছিলে, দেখা পাইছিলে, যাৰ যেনে ৰান্ধনিজনে কৈছিলে কথাটো। তো এইটো সাময়িক হিচাপে তেখেতে আমাৰ সজাগতাৰ কাৰণে কৈছিলে কথাটো। এই ৰান্ধনি অলপ অলপ গাফিলতি হ'লেও দিছিলে, খাবলৈ দিছিলে, কিন্তু কম হৈছিল অলপ। সেইকাৰণে অলপ কথা বতৰা একটু ৱাৰতো ইফালে ফালে হৈছিলে, তাৰ কাৰণে দুজনৰ মাজত অলপ কাজিয়া সৃষ্টি। তেনেকুৱা কাজিয়া নহয় যদিও হয়তো মুখেৰে বাধ্য হৈছিলে আৰু কি। সেইকাৰণে আমি সেইটো মীমাংসাৰ কাৰণে আজি বহিছোঁ। আমাৰ কমিটিৰ মানুহ আছিল, আমাৰ স্কুলৰ সভাপতিজনো আছে, হেডমাষ্টাৰো আছে, এছিষ্টেণ্টো আছিল, আৰু গাঁৱৰ মুখীয়াল আৰু যিহেতুৰ লগত অলপ কাজিয়া হৈছিলে, সেই তেখেতকো মই মাতি এইখিনি কথা মই স্পষ্ট কৰি আৰু তাক বুজাই দিছোঁ। আৰু ভুল বুজাবুজিৰ মাজত এইখিনি হয়তো সাংবাদিকৰ আগত কোৱাত হয়তো নিউজত নিউজ গৈছিলে, সেইটো মই আজি মোৰ বিবেক অনুযায়ী আৰু আমাৰ সভাপতিত্বৰ উপস্থিতিত তেখেতক লগ ধৰি আমি তেখেতৰ মাজত আপোচ মীমাংসা বা আমি সমাধান কৰিছোঁ বুলি মই আজি ক'লোঁ। আমাৰ যাতে আমাৰ স্কুলখন আমাৰ স্কুলত সজাগতা আৰু ল'ৰা ছোৱালীৰ খাদ্যৰ আমাৰ সবাই সজাগতাভাৱে যদি আমি কৰি যাব পাৰোঁ বা আমাৰ উন্নতিৰ ফালে আগবঢ়াই ল'ব পাৰোঁ আৰু শিক্ষা যেতিয়া যাতে উন্নতি হয় তাৰ কাৰণে মই কামনা কৰোঁ। আৰু যিখিনি নিউজত গৈছিলে সেইখিনি যাতে আৰু ইয়াতকৈ বেছি ক'ব নালাগে, আমি ইয়াক মানে ইয়াৰে পৰা সামৰণি মাৰিম বুলি আমি ৰাইজক বুজনি দিয়াত ৰাইজে সকলোৱে মানি গৈছে আৰু তেখেতক আমি আপোচ মীমাংসা কৰি দিলোঁ। এইখিনি কথা মোৰ আৰু ইতিমধ্যে যিবিলাক যিবিলাক হয়তো নিউজত আমাৰ কোন কোন বহুত এলেকাৰ মধ্যে পাইছে, সেইটো তাকেতো মই আহ্বান জনাওঁ এইটোৱে, যাতে এইবিলাক কথা সৰু সুৰা কথা লৈ আপোনালোকে আৰু ইয়াক আৰু বেছি কিবা নক'ব, আৰু আপোনালোকে তাৰ পৰা বা আমাৰ ৰাইজক সহায় সহযোগিতা আৰু পৰামৰ্শ কাৰণে মই আপোনালোকৰ অনুৰোধ জনাইছোঁ। তেখেতে যেন আমাক পৰামৰ্শ দি আৰু এই উন্নতিৰ ফালে আগবঢ়াই ল'ব পাৰোঁ, তাৰ কাৰণে মই সকলোকে অনুৰোধ জনাই মোৰ বক্তব্য এইখিনি সামৰি মাৰিছোঁ।